আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হ'ল, গাড়ী শিকাৰ প্ৰথম অনুজ্ঞাপত্ৰ কিমান দিনৰ বাবে বৈধ? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন বি, 6 মাহৰ বাবে। এতিয়া নেক্সট দ্বিতীয় কুৱেশ্যনটোত দিয়া আছে, অসমত পৰিবহণ বিভাগৰ কাৰ্যালয় কেতিয়া স্থাপন কৰা হৈছিল? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন ডি, 1951 চনত। এতিয়া নেক্সট 3 নম্বৰ কুৱেশ্যনটোত দিয়া আছে, কাষৰ চিত্ৰই কিহৰ অৰ্থ বুজাইছে? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন বি, আগত বেয়া পথ আছে। 4 নম্বৰ কুৱেশ্যনটো হ'ল, 1 নং ৰাষ্ট্ৰীয় ঘাইপথে কোন দুখন ঠাইক সংযোগ কৰিছে? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন বি, দিল্লী আৰু অমৃতসৰ। এতিয়া 5 নম্বৰ কুৱেশ্যনটো হ'ল, 2022 চনত নেশ্যনেল ৰোড ট্ৰিপ ডে কেতিয়া পালন কৰা হৈছিল? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন চি, 27 মে'। ছয় নম্বৰ কুৱেশ্যনটো হ'ল, যদি ৰাস্তা এটাৰ মাজভাগত এটা নিৰন্তৰ হালধীয়া ৰেখাৰ চিন থাকে তেন্তে ইয়াৰ অৰ্থ কি বুজাইছে? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন ডি, নো অভাৰটেকিং, মানে আপুনি গাড়ীখন পাৰ কৰিব নোৱাৰিব। 7 নম্বৰ কুৱেশ্যনটো হ'ল, এম চি ডাব্লিউ অ' জি শব্দটিত জি মানে কি? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন এ, গিয়াৰ। এতিয়া নেক্সট 8 নম্বৰ কুৱেশ্যনটোত দিয়া আছে, ধৰি লওক আপোনাৰ গাড়ীৰ বীমাৰ ম্যাদ উকলি গৈছে, এতিয়া আপুনি বাহনখন নৱীকৰণ কৰাৰ আগতে কিমান দিনলৈ আইনীভাৱে চলাব পাৰিব? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন চি, 0 ডে, মানে আপুনি ইঞ্চুৰেঞ্চ নোহোৱাকৈ এদিনো আইনীভাৱে চলাব নোৱাৰিব। এতিয়া 9 নম্বৰ কুৱেশ্যনটো হ'ল, যেতিয়া আপুনি এখন নতুন গাড়ী ক্ৰয় কৰে তেতিয়া পৰিশোধ কৰা কৰ কিমান বছৰলৈ থাকে? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন চি, 15 বছৰ। এতিয়া নেক্সট 10 নম্বৰ কুৱেশ্যনটো হ'ল, কাষৰ চিত্ৰত থকা চিম্বলটোৱে কিহৰ অৰ্থ বুজাইছে? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন ডি, সৰু দলঙৰ। এতিয়া 11 নম্বৰ কুৱেশ্যনটোত দিয়া আছে, কমাৰ্চিয়েল ড্ৰাইভিং লাইচেন্স প্ৰাপ্ত কৰাৰ বাবে অসমত নিম্নতম বয়স কিমান? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন বি, 18 বছৰ। এতিয়া নেক্সট 12 নম্বৰ কুৱেশ্যনটো হ'ল, তলৰ কোনটো আইনৰ অধীনত ভাৰতত যান বাহন প্ৰস্তুত কৰা নিয়ম আৰু নিয়মাৱলীসমূহ উল্লেখ কৰা আছে? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন চি, মটৰ ভেহিকল এক্ট 1988। 13 নম্বৰ কুৱেশ্যনটোত দিয়া আছে, বৰ্তমান অসমৰ পৰিবহণ মন্ত্ৰীজনৰ নাম কি? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন চি, পৰিমল শুক্লবৈদ্য। এতিয়া নেক্সট 14 নম্বৰ কুৱেশ্যনটো হ'ল, এন এইচ এ আই ইয়াৰ সম্পূৰ্ণ ৰূপটো কি? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন ডি, নেশ্যনেল হাইৱেজ অথৰিটি অফ ইণ্ডিয়া। 15 নম্বৰ কুৱেশ্যনটোত দিয়া আছে, ভাৰতৰ আটাইতকৈ দীঘল ৰাষ্ট্ৰীয় ঘাইপথ কোনটো? আৰু ইয়াৰ এনচাৰটো হ'ব অপচন চি,
নেশ্যনেল হাইৱে 44। ষোল্ল নম্বৰ কুৱেশ্যনটো হ'ল, ৰাষ্ট্ৰীয় ঘাইপথ ব্যৱস্থাৰ দায়িত্ব কোনে লয়? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি, চেণ্ট্ৰেল গভৰ্ণমেণ্টে। এতিয়া সোতৰ নম্বৰ কুৱেশ্যনটোত দিয়া আছে, কাষৰ ট্ৰেফিক ছিগনেলটোৱে কিহৰ অৰ্থ বুজাইছে? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন চি, সৰু পথৰ। এতিয়া ওঠৰ নম্বৰ কুৱেশ্যনটো হ'ল, এ এছ টি চি শব্দটোত চি মানে কি? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি, কৰ্পৰেশ্যন। এতিয়া নেক্সট ঊনৈছ নম্বৰ কুৱেশ্যনটোত দিয়া আছে, ট্ৰেফিক লাইটবোৰৰ আকৃতি কেনেকুৱা? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন এ, ঘূৰণীয়া। আজিৰ ভিডিঅ'ৰ বিশ নম্বৰ কুৱেশ্যনটো হ'ল, আৰ চিৰ সম্পূৰ্ণ ৰূপটো কি? আৰু ইয়াৰ এনচাৰটো হ'ব অপশ্যন ডি, ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। আজিৰ ভিডিঅ'ৰ শেষৰটো কুৱেশ্যন হ'ল, বৰ্তমান ভাৰতৰ পৰিবহণ মন্ত্ৰীজনৰ নাম কি? আৰু ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ধন্যবাদ।